এভৰিৱান মই ভিডিঅ' হৈ স্বাগতম জনাইছোঁ মোৰ চেনেলৰ অন্য এটি ভিডিঅ'লৈ। আজি আপোনালোকে লৈ আহিছোঁ এটা বিশেষ ভিডিঅ', এটা ডেমনষ্ট্ৰেশ্যন ভিডিঅ'। তো ৱেল্ডিঙৰ ওপৰতে হয় ভিডিঅ'টো আছিলে মিগ ৱেল্ডিঙৰ ৰবটিক ৱেল্ডিং কেনেদৰে কৰে তাৰ ওপৰত এটা মেচিন ছেটআপ হোৱা এটা ভিডিঅ' আহিছে মোলৈ। তো সেয়েহে ভাবিলোঁ আপোনালোককো ভিডিঅ'টো শ্বেয়াৰ কৰোঁ আৰু ধুনীয়াকৈ ভিডিঅ'টো প্ৰস্তুত কৰি উলিয়াইছোঁ আৰু ভিডিঅ'টো চাই ভাল পাব বুলি আশা কৰিলোঁ। আৰু স্কিল ডেভেলপমেণ্ট ইনষ্টিটিউট গুৱাহাটীৰ ভিডিঅ' ডেছক্ৰিপশ্যন লিংকত প্লে লিষ্টটো দি থোৱা থাকিব, তাৰ ওপৰত আপোনালোকে চাওঁ বুলি ভাবিলে চাব পাৰিব। আৰু এনেদৰে মৰম দি গৈ থাকিব আৰু চেনেলটো যদি ভাল লাগে, ভিডিঅ'বিলাক যদি চাই ভাল লাগিছে ছাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅ'টো যদি ভাল লাগে লাইক কৰি দিব। তেতিয়াহ'লে ভিডিঅ'টোলৈ আগবাঢ়োঁ।